বাতৰি পঢ়িছো ভাস্বতী চক্ৰৱৰ্তীয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল জল সংৰক্ষণৰ লাভালাভ আৰু দেশত হ্ৰাস পাই অহা পানীৰ উৎসসমূহৰ বিষয়ে সজাগতা সৃষ্টিৰ উদ্দেশ্যে কেন্দ্ৰীয় চৰকাৰে জলশক্তি অভিযান আঁচনিখনৰ শুভাৰম্ভ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে ডিজিটেল ইণ্ডিয়া কাৰ্যসূচীয়ে দুৰ্নীতি হ্ৰাস কৰাৰ লগতে দুখীয়া জনসাধাৰণক লাভান্বিত কৰাৰ বাবে ৰাজহুৱা সেৱা উন্নত কৰিছে। জম্মু আৰু কাশ্মীৰৰ কিস্তৱাৰা জিলাত সংঘটিত এটা বাছ দুৰ্ঘটনাত কমেও 35 জন লোকৰ মৃত্যু হৈছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি ৰাজ্যসভাত জম্মু কাশ্মীৰৰ ৰাষ্ট্ৰপতি শাসনৰ ম্যাদ অহা 3 জুলাইৰ পৰা কাৰ্যকৰী হোৱাকৈ আৰু 6 মাহৰ বাবে বৃদ্ধি কৰাৰ প্ৰস্তাৱ দিয়ে আৰু চলিত বৰ্ষৰ জুন মাহলৈকে জি এছ টি সংগ্ৰহৰ পৰিমাণ 99,939 কোটি টকা হৈছে। জি এছ টি দ্বিতীয় বৰ্ষপূৰ্তিত আজিৰে পৰা নতুন কৰ ৰিটাৰ্ণ প্ৰণালী পৰীক্ষামূলকভাৱে আৰম্ভ হৈছে। জল সংৰক্ষণৰ লাভালাভ আৰু দেশত হ্ৰাস পাই অহা পানীৰ উৎসসমূহৰ বিষয়ে সজাগতা সৃষ্টিৰ উদ্দেশ্যে কেন্দ্ৰীয় চৰকাৰে জলশক্তি অভিযান আঁচনিখনৰ শুভাৰম্ভ কৰিছে। নতুন দিল্লীত আজি বিয়লি এই আঁচনিখন মুকলি কৰি জলশক্তি মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱতে কয় যে পানীৰ সংৰক্ষণ বৰ্তমান ৰাষ্ট্ৰৰ অগ্ৰাধিকাৰৰ বিষয়বস্তু আৰু পানী সংৰক্ষণক এটা জন আন্দোলনত পৰিণত কৰাৰ সময় আহি পৰিছে। তেওঁ জলশক্তি অভিযানৰ সৈতে নিজকে জড়িত কৰাৰ বাবে জনসাধাৰণৰ প্ৰতি আহান জনায়। শ্ৰীশেখাৱতে কয় যে দেশক পানীৰ নাটনিৰ বিপদৰ পৰা সুৰক্ষা দিয়াৰ বাবে প্ৰত্যেকেই প্ৰয়াস কৰা উচিত। মন্ত্ৰীগৰাকীয়ে কয় যে ভাৰতবৰ্ষত প্ৰতিগৰাকী লোকৰ বিপৰীতে প্ৰয়োজন হোৱা পানীৰ পৰিমাণ যথেষ্ট হ্ৰাস পাইছে। জলবায়ু পৰিৱৰ্তনৰ দ্বাৰা প্ৰভাৱিত দেশসমূহৰ ভিতৰত ভাৰত অন্যতম বুলিও তেওঁ উল্লেখ কৰে। তেওঁ কয় যে বৰ্তমান জল সংৰক্ষণৰ প্ৰয়োজনীয়তা আহি পৰিছে কিয়নো মাত্ৰ 8% বৰষুণৰ পানীহে সংৰক্ষণ কৰি অহা হৈছে। জলশক্তি অভিযান 2 পৰ্যায়ত মুকলি কৰা হৈছে। 1 জুলাইৰ পৰা 15 ছেপ্টেম্বৰলৈকে কাৰ্যকৰী হ'বলগীয়া প্ৰথম পৰ্যায়ত এই আঁচনিখনে সকলো ৰাজ্যকে সামৰি ল'ব। আনহাতে দ্বিতীয় পৰ্যায়ত 1 অক্টোবৰৰ পৰা 30 নৱেম্বৰলৈকে এই আঁচনি কাৰ্যকৰী কৰা হ'ব। জলশক্তি অভিযানৰ অধীনত পানীৰ নাটনি থকা দেশৰ 256খন জিলা আৰু 1592টা খণ্ডক সামৰি লোৱা হ'ব। এই অভিযানৰ 5টা মুখ্য অংশৰ ভিতৰত পানী আৰু বৰষুণৰ পানীৰ সংৰক্ষণ, পৰম্পৰাগত আৰু আন জল উৎসসমূহৰ পুনৰুজ্জীৱিতকৰণ, মাটিৰ তলৰ পৰা পানী উলিওৱা গৱেষণা গঠন, জল বিভাজিকা উন্নয়ন আৰু বৃহৎ হাৰত বৃক্ষৰোপণো আছে। উল্লেখযোগ্য যে এই কাৰ্যসূচীত এটা নিৰ্ধাৰিত সময়ৰ ভিতৰত কাৰ্যকৰী কৰা হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি কৈছে যে ডিজিটেল ইণ্ডিয়া কাৰ্যসূচীৰ জৰিয়তে দেশৰ লোকসকলক সবলীকৰণ হৈছে আৰু দুৰ্নীতি হ্ৰাস হৈছে তথা দৰিদ্ৰ লোকসকললৈ সেৱা প্ৰদান উন্নত হৈছে। এটা টুইটযোগে শ্ৰীমোদীয়ে কয় যে 4 বছৰ পূৰ্বে আজিৰ দিনটোতে ডিজিটেল ইণ্ডিয়া আৰম্ভ কৰা হৈছিল যাতে প্ৰযুক্তিবিদ্যাৰ শক্তি অনুধাৱন কৰা যায় আৰু প্ৰযুক্তিবিদ্যাৰ ব্যৱহাৰ সহজলভ্য হয়। তেওঁ কয় যে ডিজিটেল ইণ্ডিয়া উদ্যম জনসাধাৰণৰ আন্দোলন। ইফালে ইলেক্ট্ৰনিক আৰু তথ্য প্ৰযুক্তি মন্ত্ৰী ৰবিশংকৰ প্ৰসাদে কয় যে ডিজিটেল ইণ্ডিয়া জনসাধাৰণৰ আন্দোলনলৈ পৰিৱৰ্তন হোৱা উচিত। আজি নতুন দিল্লীত ডিজিটেল ইণ্ডিয়া দিৱস উপলক্ষে এটা অনুষ্ঠানত ভাষণ দি শ্ৰীপ্ৰসাদে কয় যে এই উদ্যমে সমাজত ভালেখিনি পৰিৱৰ্তন আনিব পাৰিছে আৰু সাধাৰণ জনসাধাৰণৰ জীৱনতো পৰিৱৰ্তন আনিছে। তেওঁ কয় যে জনসাধাৰণ উপকৃত হ'ব পৰাকৈ ডিজিটেল ইণ্ডিয়া উদ্যমক জনপ্ৰিয় কৰি তোলাৰ প্ৰয়োজন। এটা টুইটত তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে ডিজিটেল সাক্ষৰতাত উদগনি যোগাৰ বাবে ছাত্ৰ ছাত্ৰীসকলক অংশগ্ৰহণ কৰিবলৈ আহান জনাইছে। তেওঁ কয় যে ছাত্ৰ ছাত্ৰীৰ অংশগ্ৰহণে এই ক্ষেত্ৰত স্বচ্ছতা প্ৰদান কৰিব। জম্মু কাশ্মীৰৰ কিস্তৱাৰা জিলাত আজি সংঘটিত এটা বাছ দুৰ্ঘটনাত কমেও 35 জন লোকৰ মৃত্যু হোৱাৰ লগতে 17 জন লোক আহত হৈছে। উল্লেখযোগ্য যে এখন যাত্ৰীবাহী মিনি বাছ পাহাৰীয়া পথৰ পৰা বাগৰি এটা দ খাৱৈত পৰাৰ ফলতে দুৰ্ঘটনাটো সংঘটিত হয়। বাহনখন কেশৱানৰ পৰা কিস্তৱাৰা অভিমুখে গৈ থকা অৱস্থাত শিৰ গাৱাৰীৰ সমীপত পথৰ পৰা বাগৰি পৰাৰ ফলত এই দুৰ্ঘটনাটো সংঘটিত হয়। আহত 17 জন লোকৰ ভিতৰত গুৰুতৰভাৱে আহত 13 জনক বিশেষ চিকিৎসাৰ বাবে জম্মুৰ চৰকাৰী চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ স্থানান্তৰিত কৰা হৈছে আৰু আন 4 জনক কিস্তৱাৰা জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। জম্মু আৰু কাশ্মীৰৰ ৰাজ্যপাল সত্যপাল মালিকে নিহত প্ৰতিজনৰ নিকট আম্মীয়লৈ 5 লাখ টকাৰ এককালীন সাহায্যৰ কথা ঘোষণা কৰিছে আৰু দুৰ্ঘটনাত আহত লোকসকলক উন্নত চিকিৎসা আগবঢ়োৱাৰ বাবে প্ৰশাসনক নিৰ্দেশ দিছে। ৰাজ্যপালগৰাকীয়ে কয় যে
দুৰ্ঘটনাটোৰ বিতংভাৱে অনুসন্ধান চলোৱা হ'ব আৰু এই দুৰ্ঘটনাৰ বাবে দোষী লোকসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ, উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডু, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গৃহমন্ত্ৰী অমিত শ্বাহ আৰু জম্মু কাশ্মীৰৰ ৰাজ্যপাল সত্যপাল মালিকে দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা লোকসকলৰ বাবে শোক প্ৰকাশ কৰাৰ লগতে আহত লোকসকলৰ আশু আৰোগ্য কামনা কৰিছে। চৰকাৰে দেশত নিবনুৱাৰ হাৰ বৃদ্ধি পোৱাৰ বিষয়টো অগ্ৰাহ্য কৰিছে। লোকসভাত আজি এটা প্ৰশ্নৰ উত্তৰ দি শ্ৰম আৰু নিয়োগ মন্ত্ৰী সন্তোষ কুমাৰ গাংৱাৰে কয় যে কিছুমান প্ৰতিষ্ঠানে যোৱা 45 বছৰৰ ভিতৰত দেশত নিবনুৱা সমস্যা সৰ্বাধিক হোৱা বুলি প্ৰকাশ কৰিছে যিটো বাস্তৱ তথ্যৰ ওপৰত আধাৰিত নহয়। বিশ্বৰ নিবনুৱা হাৰৰ 5.6% বিপৰীতে ভাৰতত নিবনুৱাৰ হাৰ 3.5% বুলি তেওঁ উল্লেখ কৰে। মন্ত্ৰীগৰাকীয়ে কয় যে নিয়োগকাৰীসকলক নিয়োগৰ সুবিধা বৃদ্ধি কৰাৰ ক্ষেত্ৰত উৎসাহিত কৰাৰ উদ্দেশ্যে প্ৰধানমন্ত্ৰী ৰোজগাৰ প্ৰোৎসাহন যোজনা মুকলি কৰা হৈছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি ৰাজ্যসভাত জম্মু কাশ্মীৰৰ ৰাষ্ট্ৰপতি শাসনৰ ম্যাদ অহা 3 জুলাইৰ পৰা কাৰ্যকৰী হোৱাকৈ আৰু 6 মাহৰ বাবে বৃদ্ধি কৰাৰ প্ৰস্তাৱ আগবঢ়ায়। গৃহমন্ত্ৰীগৰাকীয়ে সদনত জম্মু কাশ্মীৰৰ সংৰক্ষণ সংশোধনী বিধেয়ক 2019 বিবেচনা আৰু গৃহীত কৰাৰ বাবে উত্থাপন কৰে। এই বিধেয়কত জম্মুৰ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ 10 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত বাস কৰা লোকসকলক চৰকাৰী চাকৰি আৰু শিক্ষানুষ্ঠানসমূহত সংৰক্ষণৰ প্ৰস্তাৱ দিয়া হৈছে। এই বিধেয়কে এই ক্ষেত্ৰত থকা পূৰ্বৰ অধ্যাদেশৰ স্থান ল'ব। ৰাজ্যসভাত প্ৰস্তাৱ আৰু বিধেয়ক উত্থাপন কৰি শ্ৰীশ্বাহে কয় যে নিৰ্বাচন আয়োগে এই বছৰৰ শেষৰ ভাগত বিধানসভা নিৰ্বাচন অনুষ্ঠিত কৰিব বিচাৰিছে, সেয়েহে জম্মু কাশ্মীৰত ৰাষ্ট্ৰপতি শাসনৰ ম্যাদ 6 মাহলৈ বৃদ্ধি কৰাৰ বাহিৰে চৰকাৰৰ আন কোনো বিকল্প নাই। তেওঁ কয় যে নিৰ্বাচন আয়োগে জম্মু কাশ্মীৰ প্ৰশাসন আৰু সকলো ৰাজনৈতিক দলৰ সৈতে পৰামৰ্শ কৰিছিল আৰু ধৰ্মীয় অনুষ্ঠান তথা নিৰাপত্তা পৰিস্থিতিৰ প্ৰতি দৃষ্টি ৰাখি আয়োগে এই বছৰৰ শেষৰ ফালে বিধানসভা নিৰ্বাচন অনুষ্ঠিত কৰিব বিচাৰিছে। সংৰক্ষণ বিধেয়কখনৰ বিষয়ে উল্লেখ কৰি গৃহমন্ত্ৰীগৰাকীয়ে কয় যে আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ 10 কিলোমিটাৰ পৰিধিৰ ভিতৰত বসবাস কৰা লোকসকলক 3% সংৰক্ষণৰ সুবিধা প্ৰদান কৰা হ'ব। তেওঁ কয় যে এই সংশোধনীৰ জৰিয়তে 435খন গাঁৱৰ 3,50,000 লোক লাভান্বিত হ'ব। আলোচনা আৰম্ভ কৰি কংগ্ৰেছৰ বিপ্লৱ ঠাকুৰে লোকসভা নিৰ্বাচনৰ সৈতে ৰাজ্যখনত বিধানসভা নিৰ্বাচন অনুষ্ঠিত নকৰাৰ বাবে চৰকাৰক প্ৰশ্ন কৰে। তেওঁ জম্মু কাশ্মীৰত ৰাষ্ট্ৰপতি শাসনৰ ম্যাদ বৃদ্ধিৰ জৰিয়তে বিজেপি নেতৃতাধীন চৰকাৰখনে জনসাধাৰণক বিপথে পৰিচালিত কৰা আৰু বিশ্বাসঘাতকতা কৰা বুলি অভিযোগ কৰে। চলিত বৰ্ষৰ জুন মাহলৈকে সামগ্ৰী আৰু সেৱাকৰ চমুকৈ জি এছ টি সংগ্ৰহৰ পৰিমাণ 99,939 কোটি টকা হৈছে। মে মাহত মুঠ 74,38,000 জি এছ টি ৰিটাৰ্ণৰ বাবে দাখিল কৰিছে। যোৱা মাহত জি এছ টি সংগ্ৰহ 1,00,00 কোটি টকাতকৈও অধিক হয়। এটা চৰকাৰী বিজ্ঞপ্তিত কোৱা হৈছে যে যোৱা বিত্তীয় বৰ্ষত জি এছ টিৰ পৰা পোৱা কৰ সংগ্ৰহ মাহিলী গড় হিচাপে 98,114 কোটি টকা আছিল। ইয়াৰ বিপৰীতে চলিত বৰ্ষত জুন মাহত সংগ্ৰহ কৰা জি এছ টিৰ পৰিমাণ 1.86% অধিক হয়। সামগ্ৰী আৰু সেৱাকৰ চমুকৈ জি এছ টিৰ দ্বিতীয় বৰ্ষপূৰ্তি আজিৰে পৰা নতুন কৰ ৰিটাৰ্ণ প্ৰণালী পৰীক্ষামূলকভাৱে আৰম্ভ হৈছে আৰু এই প্ৰণালী 1 অক্টোবৰৰ পৰা বাধ্যতামূলক হ'ব। বিত্ত মন্ত্ৰালয়ে লগতে ক্ষুদ্ৰ কৰদাতাসকলক ব্যৱসায় কৰাটো সহজ কৰাৰ উদ্দেশ্যে চলিত বিত্তীয় বৰ্ষৰ পৰা সহজ আৰু সুগম ৰিটাৰ্ণৰ প্ৰস্তাৱ আগবঢ়াইছে। উল্লেখযোগ্য যে 2017 চনৰ 1 জুলাইত সংসদৰ চেণ্ট্ৰেল হলৰ পৰা জি এছ টি শুভাৰম্ভ কৰা হৈছিল। জল সংৰক্ষণৰ লাভালাভ আৰু দেশত হ্ৰাস পাই অহা পানীৰ উৎসসমূহৰ বিষয়ে সজাগতা সৃষ্টিৰ উদ্দেশ্যে কেন্দ্ৰীয় চৰকাৰে জলশক্তি অভিযান আঁচনিখনৰ শুভাৰম্ভ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে ডিজিটেল ইণ্ডিয়া কাৰ্যসূচীয়ে দুৰ্নীতি হ্ৰাস কৰাৰ লগতে দুখীয়া জনসাধাৰণক লাভান্বিত কৰাৰ বাবে ৰাজহুৱা সেৱা উন্নত কৰিছে। জম্মু কাশ্মীৰৰ কিষ্টৱাৰা জিলাত সংঘটিত এটা বাছ দুৰ্ঘটনাত কমেও 35 জন লোকৰ মৃত্যু হৈছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি ৰাজ্যসভাত জম্মু কাশ্মীৰৰ ৰাষ্ট্ৰপতি শাসনৰ ম্যাদ অহা 3 জুলাইৰ পৰা কাৰ্যকৰী হোৱাকৈ আৰু 6 মাহৰ বাবে বৃদ্ধি কৰাৰ প্ৰস্তাৱ আগবঢ়ায় আৰু চলিত বৰ্ষৰ জুন মাহলৈকে জি এছ টি সংগ্ৰহৰ পৰিমাণ 99,939 কোটি টকা হৈছে। জি এছ টিৰ দ্বিতীয় বৰ্ষপূৰ্তিত আজিৰে পৰা নতুন কৰ ৰিটাৰ্ণ প্ৰণালী পৰীক্ষামূলকভাৱে আৰম্ভ হৈছে।